নমস্কাৰ, মই ঋতুৰাজ। টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। এইবাৰ জি জিনপিঙে ভাৰত চীন সীমান্তৰ তিব্বত ভ্ৰমণ কৰিছে। অৰুণাচলৰ গাতে লাগি থকা তিব্বত ইতিমধ্যে ভ্ৰমণ কৰিছে, ব্ৰহ্মপুত্ৰ নদীও প্ৰত্যক্ষ কৰিছে জি জিনপিঙে। এই গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। হঠাৎ তিব্বত ভ্ৰমণত চীনৰ ৰাষ্ট্ৰপতি জি জিনপিং, আৰু জিনপিঙৰ তিব্বত ভ্ৰমণৰ পাছতে সম্প্ৰতি চৰ্চা আৰম্ভ হৈছে। চীনৰ ৰাষ্ট্ৰপতি হোৱাৰ পাছত প্ৰথমবাৰৰ বাবে তিব্বতত জিনপিং ব্ৰহ্মপুত্ৰ নদী প্ৰত্যক্ষ কৰিছে জি জিনপিঙে। 1990 চনত শেষবাৰৰ বাবে তিব্বত ভ্ৰমণ কৰিছিল চীনৰ ৰাষ্ট্ৰপতিয়ে। আৰু জিনপিঙৰ এই আচম্বিত তিব্বত ভ্ৰমণে বিভিন্ন মহলত সৃষ্টি কৰিছে চৰ্চাৰ। কিয় অৰুণাচলৰ গাতে লাগি থকা তিব্বত হঠাৎ ভ্ৰমণ কৰিবলগীয়া হ'ল চীনৰ ৰাষ্ট্ৰপতিয়ে? অৰুণাচলৰ কাষতে নিংচি মেংলি বিমানবন্দৰত বিমান অৱতৰণ কৰি হঠাৎ তিব্বতত উপস্থিত হ'ল চীনৰ ৰাষ্ট্ৰপতি জিনপিঙে। তিব্বতৰ নেং নদীৰ দলং তথা কাষৰীয়া ব্ৰহ্মপুত্ৰও পৰ্যবেক্ষণ কৰা পৰিলক্ষিত হ'ল। নদীৰ পাৰ সংযোগী অঞ্চলৰ পৰিস্থিতি পৰ্যবেক্ষণ কৰিলে চীনৰ ৰাষ্ট্ৰপতিয়ে। ছিচুৱান তিব্বতত ৰেল প্ৰকল্পৰ কামৰো খাটিয়ান ল'লে জিনপিঙে। অৰুণাচলৰ আন্তঃৰাষ্ট্ৰীয় সীমাৰ কাষৰ পৰা পাৰ হয় ছিচুৱান তিব্বত ৰেল। আৰু হঠাৎ তিব্বত ভ্ৰমণত ৰাষ্ট্ৰপতি জি জিনপিং উপস্থিত হোৱাৰ পাছতেই সৰ্বত্ৰে চৰ্চা আৰম্ভ হৈছে। শেহতীয়াকৈ দেখিবলৈ পোৱা যায় ভাৰত চীনৰ মাজত সীমা বিবাদ চলি আছে, আৰু সীমা বিবাদক লৈ বিভিন্ন সময়ত চৰ্চা আৰম্ভ হৈছে, বিতৰ্কৰ সূচনা হৈ আছে। তাৰ মাজতেই চীনৰ ৰাষ্ট্ৰপতিগৰাকীয়ে অৰুণাচলৰ গাতে লাগি থকা তিব্বত ভ্ৰমণ কৰা কাৰ্যক এতিয়া একাংশই ৰাজনৈতিক অভিসন্ধি আছে বুলিও প্ৰকাশ কৰা পৰিলক্ষিত হয়। 2011 চনত ক্ষমতা গ্ৰহণ কৰাৰ পাছত জিনপিঙৰ এইটো প্ৰথমটো তিব্বত ভ্ৰমণ। আৰু বুধবাৰে নিংচি বিমানবন্দৰত উপস্থিত হৈছিল চীনৰ ৰাষ্ট্ৰপতি। আৰু ব্ৰহ্মপুত্ৰ নদী আৰু ইয়াৰ উপনদী উপত্যকা পৰিদৰ্শন কৰিলে জি জিনপিঙে। চীনৰ ৰাষ্ট্ৰপতিয়ে ব্ৰহ্মপুত্ৰ নদী আৰু ইয়াৰ উপত্যকা পৰিদৰ্শন কৰাৰ অন্তৰালত ৰাজনীতি লুকাই থকাৰ সন্দেহ প্ৰকাশ কৰিছে এতিয়া একাংশ লোকে। তিব্বত সীমান্তত শেহতীয়াকৈ বুলেট ট্ৰেইন সেৱা আৰম্ভ কৰা হৈছে। চীনৰ ৰাষ্ট্ৰপতিয়ে এনে এটা সময়ত অৰুণাচল সীমান্ত ভ্ৰমণ কৰিছে যি শেহতীয়াকৈ প্ৰথমবাৰৰ বাবে বৈদ্যুতিক বুলেট ৰেল চলাবলৈ আৰম্ভ কৰা পৰিলক্ষিত হৈছে। আৰু বুলেট ট্ৰেইনখনে ৰাজধানী লাছা আৰু নিংচিক সংযোগ কৰিব বুলি ইতিমধ্যে জানিব পৰা গৈছে, আৰু প্ৰতি ঘণ্টাত গতিবেগ হ'ব 160 কিলোমিটাৰ। চীনে ব্ৰহ্মপুত্ৰৰ ওপৰত বিশ্বৰ সৰ্ববৃহৎ বান্ধ নিৰ্মাণ কৰিছে। আৰু লাডাখৰ পৰা অৰুণাচল প্ৰদেশলৈকে চীনে ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত বিশ্বৰ সৰ্ববৃহৎ বান্ধ নিৰ্মাণ কৰিবলৈ গৈ আছে, যাৰ ফলশ্ৰুতিত এতিয়া তিব্বত ভ্ৰমণ কৰাক লৈ এতিয়া সম্প্ৰতি আৰম্ভ হৈছে বিতৰ্ক। কিয়নো অৰুণাচলৰ গাতে লাগি থকা তিব্বত ভ্ৰমণ কৰিবলৈ হঠাৎ কি মন গ'ল জি জিনপিঙৰ? আৰু তিব্বত ভ্ৰমণ কৰাৰ পাছত ব্ৰহ্মপুত্ৰ নদী আৰু ব্ৰহ্মপুত্ৰৰ নদীৰ উপত্যকাসমূহ পৰিদৰ্শন কিয় কৰিলে জি জিনপিঙে? জিনপিঙৰ এয়া এক ৰাজনৈতিক অভিসন্ধি নহয়তো? জিনপিঙৰ এয়া ৰাজনৈতিক ষড়যন্ত্ৰ নেকি? তাক লৈ এতিয়া বিভিন্ন মহলত প্ৰশ্ন উত্থাপন হৈছে। চীনে ব্ৰহ্মপুত্ৰৰ ওপৰত চলাব নেকি ৰাজত্ব? তাক লৈ এতিয়া আৰম্ভ হৈছে বৃহৎ চৰ্চা। আৰু শেহতীয়াকৈ ব্ৰহ্মপুত্ৰ নদীৰ উপত্যকাৰ মাজভাগৰ পৰা কৌশলগতভাৱে গুৰুত্বপূৰ্ণ ঘাইপথ নিৰ্মাণ কৰিছে চীনে। আৰু এই ঘাইপথটোৱে অৰুণাচল প্ৰদেশৰ সীমান্তৱৰ্তী মেডক কাউণ্টিক সংযোগ কৰা পৰিলক্ষিত হৈছে, যাৰ ফলশ্ৰুতিত এই অঞ্চল এতিয়া চীনৰ ৰাষ্ট্ৰপতিয়ে পৰিদৰ্শন কৰাৰ পাছতেই চৰ্চা আৰম্ভ হৈছে। ইফালে জলবিদ্যুৎ প্ৰকল্পৰ ওপৰত সম্পূৰ্ণ গুৰুত্ব দিছে চীনে, যাৰ ফলশ্ৰুতিত ব্ৰহ্মপুত্ৰ নদীৰ পৰা শক্তি সংগ্ৰহ কৰি ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত ৰাজত্ব কৰাৰ ষড়যন্ত্ৰও আছে চীনৰ। বিভিন্ন সময়ত নদী বান্ধসমূহ নিৰ্মাণ কৰাৰ কথা লৈ বিতৰ্ক চলি থাকে, তাৰ মাজতেই চীনৰ ৰাষ্ট্ৰপতি জিনপিঙে এইবাৰ অৰুণাচলৰ সীমান্তৱৰ্তী অঞ্চল তিব্বত পৰিদৰ্শন কৰাৰ পাছতেই আৰম্ভ হৈছে তীব্ৰ বিতৰ্ক।